সংগ্ৰহটো হৈছে সৰ্বানন্দ সোণোৱালৰ যেটা পাৰ্থিত্য ঘোষণা কৰা হ'ল তাৰপিছত ডিব্ৰুগড়ত এটা বিশেষ পৰিৱেশ দেখা পোৱা গৈছে। সৰ্বানন্দ সোণোৱালৰ পাৰ্থিত্য ঘোষণা কৰাৰ পিছতে দলীয় যিসকল কৰ্মী তেওঁলোক যথেষ্ট উৎফুল্লিত হৈ পৰিছে, লগতে সাধাৰণ যিসকল লোক তেওঁলোকো যথেষ্ট আনন্দিত হৈ পৰিছে, কাৰণ সৰ্বানন্দ সোণোৱালৰ বিশেষ এটা ব্যক্তিত্ব আছে। আৰু এতিয়া চাওক, পাৰ্থিত্য লাভ কৰাৰ পিছত প্ৰথমবাৰলৈ যিহেতু তেখেতে জন্মৰ গাঁওখনলৈ বিন্ধাকটামূলক গাঁৱলৈ আহিব, গতিকে তেখেতক আজি চাবুৱা চহৰৰ পৰা বিশাল বাইক ৰেলীৰে আদৰি অনা হৈছে আৰু ঠায়ে ঠায়ে তেখেতক ইতিমধ্যে আদৰণি জনোৱা হৈছে, তেনেকুৱা ধৰণৰ পৰ্ব আছে। আৰু কেইটামান মুহূৰ্তৰ পিছতে তেখেতে বুলুকগাঁও যিখন তেখেতৰ বাসগৃহ তাত আহি উপস্থিত হ'বহি। আৰু ইতিমধ্যে তেখেতে যেতিয়া বিহু হওক বা যেতিয়া ভাল কামত তেওঁ এটা দিনত আহে, তেওঁ সদায় নিজৰ যি পিতৃ মাতৃ ইয়াত যি সমাধি আছে তাত সেৱা জনাইহে কামবিলাক কৰে। গতিকে আজিও ঠিক তেনেদৰে ইয়াত গাঁওখনত আহি পোৱাৰ পিছত হয়তো তেখেতে ইয়াত সেৱা জনাব আৰু ঘৰৰ যিসকল লোক আছে আৰু লগতে গাঁৱৰ লোক তেওঁলোকে উৎসাহ ইতিমধ্যেই উৎকণ্ঠাই ৰৈ আছে আৰু কেইটামান মুহূৰ্তৰ পিছতে যিহেতু পাবহি। আমি কথা পাতিবলৈ চেষ্টা কৰিম। সৰ্বানন্দ সোণোৱাল বুলি ক'লে বিশেষ নাম আপোনালোকৰ ঘৰৰে, যিহেতু সকলোৰে কাৰণে সৰ্বাদা আপোনালোকৰ কাৰণে ককৈ মৰমতে মতা হয়। পাতিত লাভ কৰাৰ পিছত প্ৰথমবাৰলৈ আহিব, আদৰণি জনাবলৈ সম্পূৰ্ণ সাজু থাকিব। হয়, আমিতো গোটেই ঘৰবিলাকে প্ৰত্যেকে মানে সাজু হৈ আছোঁ আৰু ভালো লাগিছে আহিব বুলি, তাকে উশাহ নিশাহ কৰি আছোঁ আৰু কেতিয়া আহে মানে। আৰু যিহেতু মানে এবাৰ প্ৰাৰ্থী লাভ কৰাৰ পিছতে আহিব আৰু, এতিয়া জাষ্ট মানে প্ৰথমবাৰ বুলি ঘৰলৈ বহুত দিনৰ পৰা মানে আশা কৰি আছিলোঁ আজি আহিব কালি আহিব বুলি, যিহেতু আজি টাইম মিলাৰ কাৰণে আৰু আহিলে ভাল লাগিছে আৰু। বাকী আমাৰ গোটেই আয়োজনবিলাক কৰা হৈছে, সকলোখিনি আয়োজনখিনি কৰা হৈছে, আমি সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম, আমি কথা পাতি যাবলৈ চেষ্টা কৰিম। মই এখেতৰ একালৰ মানে ধৰক আমি ক্লাছ ছিক্সত আমাৰ বিন্ধাগত এম ই স্কুলত পঢ়িছিলোঁ আৰু তেওঁ মানে সৰ্বপ্ৰথম মই আপোনালোকৰ ND24ক মানে আদৰণি জনাইছোঁ এনেকৈ সাক্ষাৎকাৰ দিয়াৰ বাবে। খুব এটা ভাল লগা দিন, যিহেতু প্ৰাৰ্থিত লগাৰ পিছত প্ৰথমবাৰলৈ তেখেত যিহেতু নিজৰ জন্মৰ গাঁওখনলৈ আহিছে, তেখেতক এতিয়া হাজাৰ হাজাৰ লোকে আদৰি আনিছে, খুব এটা ভাল লগা পৰিৱেশৰ মাজত, সকলোৰে মাজত এটা ভাল মানে ভাল পৰিৱেশ এটা দেখিছোঁ, আনন্দ দেখিছোঁ। এইটো আমি বিচাৰিছোঁ যে তেওঁৰ আশীৰ্বাদ মানে ঈশ্বৰে মানে কামনা কৰক, ইয়াকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। হয়, পৰিয়ালৰ লোক আছে আৰু যিহেতু তেখেতৰ বন্ধুবৰ্গ আছে সকলোৱে এতিয়া ঘৰখনত যিহেতু গাঁওখনলৈ আহি পাবহি, তেখেতক আদৰিবলৈ ইতিমধ্যেই যুঁজা চলাইছে বা আদৰিবলৈ সাজু হৈছে। আৰু আমি দেখিছোঁ যে মন্ত্ৰী ডাঙৰীয়া আছে, সৰ্বানন্দ সোণোৱাল তেখেতে যিহেতু প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত আজি প্ৰথমবাৰলৈ নিজৰ জন্মৰ গাঁওখনলৈ আহিছে, যথেষ্ট উৎসাহ দেখিছোঁ আমি ইয়াৰ গাঁওবাসীৰ মাজত বা পৰিয়ালৰ মাজত, সেনেকুৱা দেখিছে। নিশ্চিতভাৱে মই আহি ইয়াত উপস্থিত হৈছোঁ তেখেতক নিজৰ গাঁওখনলৈ আদৰণি জনাবৰ কাৰণে, দেখিছে ৰাইজ যথেষ্ট উৎসাহ আছে। আৰু আচলতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠী প্ৰত্যেকটো ধৰ্মাৱলম্বী লোকৰ হৃদয়ত স্থান দখল কৰিছে, তো গতিকে তেওঁৰ প্ৰতি সকলো মানুহৰ যথেষ্ট শ্ৰদ্ধা ভক্তি সন্মান সকলোবিলাক আছে আৰু যাৰ কাৰণে আজি তেওঁ পুনৰবাৰ মোদী চৰকাৰৰ কেবিনেটত এক শক্তিশালী মন্ত্ৰী হিচাপে তেওঁ স্থান দখল কৰিব আৰু তাৰ কাৰণে প্ৰত্যেকটো জাতি জনগোষ্ঠী আমাৰ এই লোকসভাৰ অন্তৰ্গত গাঁৱেই হওক চহৰেই হওক চাহ বাগিচাই হওক সকলোৱে সাজু হৈ আছে এইজন এজন অতি অসমৰ বাবে আমাৰ অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ বাবে যিজন ব্যক্তি সদায় তেওঁৰ আন্তৰিকতাৰে তেওঁৰ দায়বদ্ধতা পালন কৰে আৰু সেইজন ব্যক্তিক পুনৰবাৰ দিল্লীত এজন শক্তিশালী মন্ত্ৰী হিচাপে প্ৰেৰণ কৰিবৰ কাৰণে সকলো সাজু আছে। অঁ নিশ্চয়, এতিয়া যিহেতু বিন্ধাকটামূলক গাঁও কিছুমান পিছত তেখেতে পাবহি আৰু ঠায়ে ঠায়ে ইতিমধ্যে তেখেতক আদৰিবলৈ লোকসকল সাজু হৈ আছে। তাৰ লগতে আমি দেখিছোঁ যে যি সাংস্কৃতিক কেইবাটাও গোষ্ঠীও ইতিমধ্যে সাজু হৈ আছে। আমি যিসকল ইয়াত ঘৰৰ লোক আছে আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। এতিয়া আমি দেখিছোঁ যে এইদৰে এতিয়া হাতত কি কি লৈ ফুৰিছে, এইখিনি চাউল ফুল, চাউলৰ ফুল দি তেখেতক মানে হয় ইতিমধ্যে আমি দেখিছোঁ যে বিশাল এটা ৰেলীয়ে তেখেতক আদৰি অনা হৈছে আৰু তেখেতে প্ৰাৰ্থিত লাভ কৰাৰ পিছত সকলোৰে মাজত কিন্তু আনন্দৰ এটা পৰিৱেশ আছে। মূলক গাঁওবাসী যথেষ্ট বা তেখেতৰ ঘৰৰ লোকসকল আমি দেখিছোঁ তেওঁলোকেও ইতিমধ্যে মন্তব্য দিছে, কি ক'ব কেনেকুৱা এটা পৰিৱেশ আমি দেখিছোঁ? পৰিৱেশ ভালেই দেখিছোঁ, খুব আনন্দ লাগিছে আৰু তেওঁ ভাল হওক আৰু ৰাইজে তেওঁক মানে যেনেদৰে আমি বিচাৰিছোঁ তেনেদৰে মানে তেওঁক জয়যুক্ত কৰক সেইটো বিচাৰিছোঁ। হয়, যিহেতু কেইটামান মুহূৰ্তৰ পিছতে আহি পাবহি, ইতিমধ্যে আহি পাইছেহিয়ে আৰু এইদৰে এতিয়া তেখেতক আদৰণি জনাবলৈ এইদৰে চাকি জ্বলাই তেওঁক আদৰি জনাবলৈ সাজু হৈছে। আমি মিঠাই দেখিছোঁ আৰু লগতে পায়স, হয় পাণ তামোল, কেঁচা তামোল পাণ, অৰিহণা দিছোঁ,
চাকি বন্তি জ্বলাইছোঁ, ফুল আনিছোঁ আৰু নিৰ্মালি আৰু এয়া এইখিনি আনি আদৰিব আছোঁ আজি আৰু সৰু দেউৰ এইটো সকলোৱে মৰমতে ককৈ বুলি তেখেতক ককৈ ককৈ বুলিয়ে কয় আৰু ঘৰ সকলোৱে, কিন্তু আমি আৰু নিজৰ দেউৰ নহয় ককৈ বুলি নকওঁ, ভাইটি বুলি কওঁ, ককৈ বুলিও কওঁ তথাপিতো নামো কাৰো সেয়া আৰু। তেখেত যিহেতু এতিয়া পাৰ্থিত্ব লাভ কৰিছে, আপোনালোকৰ মাজত চাগে যথেষ্ট আনন্দ আজি চাগে তেখেতক আজৰিবলৈ ঘৰত সকলোখিনি এতিয়া বৰ্তমান প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। হয় হয় ভাল পাইছোঁ সকলোৱে, সকলোৱে যে আজি আহিছে আৰু আমি বহুত আনন্দ পাইছোঁ এইদৰে যে আগলৈকে যে এনেকৈ আৰু এজনো উন্নতিৰ পথে আগবাঢ়ি যাওক, সকলোৱে এতিয়া দেশবাসীয়ে যে সকলোৱে অসমবাসীয়ে তিনিচুকীয়া আৰু ডিব্ৰুগড় তেওঁৰ সমষ্টি তেওঁ সকলোৱে যেন এইদৰে আগলৈকে যেন এইদৰে লগত থাকি জয়যুক্ত কৰক সকলোৱে। হয় নিশ্চয় এয়া হৈছে পৰিয়ালৰ লোক, তেওঁলোকে এতিয়া যিহেতু এইখন ইয়ালৈ যেতিয়া ঘৰত আহি উপস্থিত হ'বহি আৰু ইতিমধ্যে পাইছেহি তেখেত ইতিমধ্যেই বৰ্তমান যি এই গাঁওখন তাত প্ৰৱেশ কৰিছে আৰু কেইটামান মুহূৰ্তৰ পিছতে আহি উপস্থিত হ'বহি আৰু তেখেতক আদৰিবলৈ এইদৰে এতিয়া পৰিয়ালৰ লোক হওক বা তেখেতৰ গাঁৱৰ স্থানীয় লোক হওক বা লগতে যি বন্ধুবৰ্গ তেওঁলোকে এতিয়া বৰ্তমান সাজু হৈ আছে আৰু সকলোৰে মাজত এক আনন্দৰ লহৰ দেখা পোৱা গৈছে। আমি দেখিছোঁ যে চাবুৱা চহৰখনত আজি হাজাৰ হাজাৰ লোক সমবেত হৈছে আৰু বিশাল বাইক ৰেলীয়ে যিহেতু তেখেতক আদৰি অনা হৈছে আৰু ডিব্ৰুগড় সৰ্বানন্দ সোণোৱালৰ পাৰ্থিত্ব ঘোষণা কৰাৰ পিছতে এটা বিশেষ এটা পৰিৱেশ আমি ৰচনা হোৱা দেখিছিলোঁ। সৰ্বানন্দ সোণোৱাল জলকি গৈছে আচলতে দলীয় সভাবিলাকত, তাত সাধাৰণ লোকো আহি উপস্থিত হৈহি তেনেকুৱা এটা পৰিৱেশ আমি দেখিছোঁ। ইতিমধ্যে সৰ্বানন্দ সোণোৱালৰ পাৰ্থিত্ব লাভ কৰাৰ পিছতে আমি ডিব্ৰুগড়ত এটা বেলেগ ধৰণৰ পৰিৱেশ এটা আমি সৃষ্টি হোৱা দেখিছোঁ। সকলো লোকৰ আনন্দিত আৰু আচলতে ডিব্ৰুগড় বুলি ক'লে সৰ্বানন্দ সোণোৱালৰ এটা বিশেষ এটা নাম এটা আছে আগৰপৰাই আছে। যিহেতু তেখেতক আমাৰ ডিব্ৰুগড় ৰাজ্যৰ সমগ্ৰ অসমে জাতীয় নায়ক বুলি জানে আৰু লগতে আমি ডিব্ৰুগড় পাখী আমাৰ হিয়া আমঠু তেখেত, সেই গতিকে তেখেতে যেতিয়া পাৰ্থিত্ব লাভ কৰিছে আজি আমাৰ সকলো আমাৰ চুকে কোণে আমাৰ ডিব্ৰুগড় জিলাৰ পৰা তিনিচুকীয়া জিলালৈকে সকলো গাঁৱৰ ভিতৰৰ অঞ্চলৰ পৰা সকলোৱে সঁহাৰি জনাইছে তেখেতক। যিহেতু এবাৰ যি আমাৰ আগন্তুক লোকসভা নিৰ্বাচন 19 তাৰিখে হ'ব, তাতে যাতে তেওঁ জয়যুক্ত কৰাবলৈ প্ৰায় 5 লাখৰ অধিক ভোটত জয়যুক্ত কৰাবলৈ পণ লৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।